চালেছো কুরুয়া দৃশ্য, সোণালী শৈশৱৰ অকৃত্ৰিম ধেমালি, মিছামাৰীৰ গৰু দুপাত দশভুজাৰ ৰূপত শিশু, বতৰিকীয়া শাৰদীয় দুৰ্গোৎসৱৰ দুৰ্গা পূজাক লৈ চৌদিশে অন্তহীন ব্যস্ততা। তাৰ মাজতে মিছামাৰীৰ গৰু দুবাৰ আঠগৰাকী শিশুৱে আমোদ দিলে গয়াক। গৰু দুবাৰ এইসকল শিশুৱে খেল ধেমালিৰ মাজেৰে তুলি ধৰিলে দেৱী দুৰ্গাৰ জীৱন্ত ৰূপ। দশভুজাৰ প্ৰতিটো অস্ত্ৰ প্ৰতীকী ৰূপত দেখা গ'ল শিশুহঁতৰ হাতত। মূৰ্তমান হ'ল অসূয়া অপ্ৰীতিৰ প্ৰতীক মহিষাসুৰৰ বধূ। আমি খেলি থাকোঁতে এইটো মন গ'ল। কি নাম তোমাৰ? সুনিতা দেৱী। তুমি কি হৈছা এতিয়া দুৰ্গা? কোন ক্লাছত পঢ়া? কেইজন আছা তোমালোকে? আঠজন। পুতলা পিস্তলেৰে নেখেলি এইসকল শিশুৱে দেৱী দুৰ্গাৰ ৰূপ লোৱাৰ এই অকৃত্ৰিম ধেমালিত আকৃষ্ট হ'ল গৰুডোবা গাঁওবাসী। এয়াই শৈশৱ, এয়াই শৈশৱৰ অকৃত্ৰিম ধেমালি। শৈশৱৰ এই সোণসেৰীয়া সময়ত এনেকৈ সজীৱ হৈ উঠে বহু মধুৰ ছবি, য'ত লুকাই থাকে মাথো শৈশৱৰ নিষ্পাপতা। ঢেকীয়াজুলিৰ পৰা হৰেণ ভূমিজ, নিউজ 18, অসম নৰ্থ ইষ্ট।